বেলেগ বছৰত বেলেগ বেলেগ সিদ্ধান্ত আছিল এটা সময়ত ফাৰ্ষ্ট ডিভিজন সকলোৱে পাইছিলে এটা বৰ্ষত নিৰ্দিষ্ট কাট অফ মাৰ্কৰ ভিতৰতহে স্কুটিখিনি পাইছিলে গতিকে কাট অফ মাৰ্কে কভাৰ নকৰা কোনো যদি ছাত্ৰী যিসকল বাদ পৰিছে তেওঁলোকতো আমাৰ সেই সময়ত সেই আঁচনিখনত অন্তৰ্ভুক্তই নাছিল আৰু এটা সময়ত যিসকল জেনুইন আছিল বাদ পৰিছিল তেওঁলোকৰ মই সকলোৰে পৰা মেইল যোগে তথ্যখিনি আবেদন কৰিলোঁ তথ্যখিনি আবেদন কৰাৰ পাছত তাত প্ৰায় 90 গৰাকী প্ৰাৰ্থীক যোগ্য বিবেচনা কৰা হ'ল আৰু তেওঁলোকক ইতিমধ্যে স্কুটি ডিষ্ট্ৰিবিউচন কৰি দিয়া আছিলে গতিকে এই বছৰটো যোৱাবাৰটো কভিডৰ কাৰণে নহ'ল আমাৰ কভিডৰ কাৰণে পৰীক্ষা নহ'ল সেইকাৰণে যোৱা বছৰ স্কুটিটো দিয়া হোৱা নাই আৰু এইবাৰ যেতিয়া পৰীক্ষা হ'ল এইবাৰ স্কুটি দিয়াৰ সিদ্ধান্ত লৈছে ফাৰ্ষ্ট ডিভিজন পোৱা সকলো ছাত্ৰীয়ে পাব আৰু ছাত্ৰসকল 75% পোৱা ছাত্ৰসকলে স্কুটি পাব আছিলে গতিকে এই বছৰটো যোৱাবাৰটো কভিডৰ কাৰণে নহ'ল আমাৰ কভিডৰ কাৰণে পৰীক্ষা নহ'ল সেইকাৰণে যোৱা বছৰ স্কুটিটো দিয়া হোৱা নাই আৰু এইবাৰ যেতিয়া পৰীক্ষা হ'ল এইবাৰ স্কুটি দিয়াৰ সিদ্ধান্ত লৈছে ফাৰ্ষ্ট ডিভিজন পোৱা সকলো ছাত্ৰীয়ে পাব আৰু ছাত্ৰসকল 75% পোৱা ছাত্ৰসকলে স্কুটি পাব স্কুটি নিদিয়া মানে ইয়াৰ বেলেগ বেলেগ বছৰত বেলেগ বেলেগ সিদ্ধান্ত আছিল এটা সময়ত ফাৰ্ষ্ট ডিভিজন সকলোৱে পাইছিলে এটা বৰ্ষত নিৰ্দিষ্ট কাট অফ মাৰ্কৰ ভিতৰতহে স্কুটিখিনি পাইছিলে গতিকে কাট অফ মাৰ্কে কভাৰ নকৰা কোনো যদি ছাত্ৰী যিসকল বাদ পৰিছে তেওঁলোকতো আমাৰ সেই সময়ত সেই আঁচনিখনত অন্তৰ্ভুক্তই নাছিল আৰু এটা সময়ত যিসকল জেনুইন আছিল বাদ পৰিছিল তেওঁলোকৰ মই সকলোৰে পৰা মেইল যোগে তথ্যখিনি আবেদন কৰিলোঁ তথ্যখিনি আবেদন কৰাৰ পাছত তাত প্ৰায় 90 গৰাকী প্ৰাৰ্থীক যোগ্য বিবেচনা কৰা হ'ল আৰু তেওঁলোকক ইতিমধ্যে স্কুটি ডিষ্ট্ৰিবিউচন কৰি দিয়া আছিলে গতিকে এই বছৰটো যোৱাবাৰটো কভিডৰ কাৰণে নহ'ল আমাৰ কভিডৰ কাৰণে পৰীক্ষা নহ'ল সেইকাৰণে যোৱা বছৰ স্কুটিটো দিয়া হোৱা নাই আৰু এইবাৰ যেতিয়া পৰীক্ষা হ'ল এইবাৰ স্কুটি দিয়াৰ সিদ্ধান্ত লৈছে ফাৰ্ষ্ট ডিভিজন পোৱা সকলো ছাত্ৰীয়ে পাব আৰু ছাত্ৰসকল 75% পোৱা ছাত্ৰসকলে স্কুটি পাব আছিলে গতিকে এই বছৰটো যোৱাবাৰটো কভিডৰ কাৰণে নহ'ল আমাৰ কভিডৰ কাৰণে পৰীক্ষা নহ'ল সেইকাৰণে যোৱা বছৰ স্কুটিটো দিয়া হোৱা নাই আৰু এইবাৰ যেতিয়া পৰীক্ষা হ'ল এইবাৰ স্কুটি দিয়াৰ সিদ্ধান্ত লৈছে ফাৰ্ষ্ট ডিভিজন পোৱা সকলো ছাত্ৰীয়ে পাব